বৈষ্ণৱ সমস্ত, আমি ক্ৰমশ আগবঢ়াই অহা নামঘোষা শাস্ত্ৰৰ পাঠ বিশ্লেষণ অনুষ্ঠান ভাগিলৈ আপোনাক সবক সেৱা জনাইছো। আজি আমি পাঠ বিশ্লেষণ আগবঢ়াবলৈ লৈছো লেচাৰি চন্দ্ৰৰ 659 নম্বৰ জোকা ঘোষাৰ পৰা প্ৰাৰ্থনাৰ প্ৰথমৰ পৰা। ব্ৰহ্মায়া দিকৰি জীৱ যত ৰাম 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 মায়া সৰ্যমাজে আছয় ঘুমতি চৈতন্য সনাতন ৰাম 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 ক্ষুদ্ৰ সুখে বহু আশা কৰি ভৱকূপে জীৱ আছে পৰি কালসৰ পেদ চেতন দাৰ
স্বরূপ তজু বাইক্রমৃত কৃপায়ে হিংসিয়া প্রতি আমি শত সহস্ৰ প্ৰণাম জনাইছো মাধৱ মহাপুৰুষৰ অমৃতময় চন্দ্ৰময় সাৰ তত্ত্বস্বৰূপ ঈশ্বৰ উপাসনাৰ যি গভীৰ ৰহস্য ভকুতি, এই ভকুতিৰ তত্ত্ব উদাত্ত কণ্ঠে মোহময় মায়াময় বিষময় অচেতন হৈ কুম্ভকর্ণৰ দৰে শয়ন কৰি থকা সকলকো মাধৱৰ ঘোষাৰ পবিত্ৰ বাণীয়ে যেন জগাই তুলিব বিচাৰিছে, হীৰা উঠা উঠা উঠা। চৈতন্য ঈশ্বৰ সনাতন সত্য ৰাম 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 ৰাম, এই পবিত্ৰ ধ্বনি তুমি শ্ৰৱণ কীৰ্তন কৰা। ৰামস্বৰূপ ঈশ্বৰৰ পবিত্ৰ তত্ত্বত যদি তোমাৰ ৰমণ নহয়, তুমি জীৱন্ত হলেও অচেতন আৰু অজ্ঞানী হৈ তোমাৰ দেহৰূপী
বন্ধনৰ মায়াৰ সজ্জাতি ঘুমতিয়াই ঘুমতিয়াই কেৱল অচেতন হৈ শয়ন কৰি থাকিব লাগিব। কিয়নো ব্ৰহ্মা আদি সৃষ্টিকৰ্তাকো শ্ৰীহৰিয়ে মায়াৰ সত্তাৰ যোগেদি ৰচনা কৰিলে। জীৱ দেহেই হল মায়াৰ আভৰণ। জগতৰ শ্ৰীহৰিয়ে দেহীসকলক ৰচনা কৰিছে তেখেতৰ পঞ্চভূতৰ মায়াৰ তত্বৰে। সেইবাবে যিজনে জীৱ ৰচনা কৰিছে, যিজনে সৃষ্টিকৰ্তাৰ ৰূপ লৈ জীৱ সৃষ্টি কৰিছে, যিজনে সৃষ্টিকৰ্তা হৈ এই জগতৰ নিৰ্মাণ কাৰ্য সংগঠিত কৰিছে, সেইজন সৃষ্টিকৰ্তা ব্ৰহ্মাদেৱো ভগৱন্ত ঈশ্বৰ প্ৰভুৰ জীৱৰূপ। জীৱৰূপী ব্ৰহ্মাকো ভগৱন্ত ঈশ্বৰে অজ্ঞান অবিদ্যাৰ অচেতন সত্যাখনক নিদ্ৰাগত কৰি শুৱাই ৰাখিব খুজিছে। ব্ৰহ্মাৰ তপস্যা, ব্ৰহ্মাৰ ব্ৰহ্ম সাধনা, ব্ৰহ্মাৰ সৃষ্টি ৰচনাৰ শক্তি সামৰ্থ, ব্ৰহ্মাৰ ঈশ্বৰ তত্বৰ পৰিচয়, ব্ৰহ্মাৰ ঈশ্বৰৰ স্বৰূপ দৰ্শন। পাঁচটা অবিদ্যাকে প্ৰথমতে সৃষ্টি কৰা ব্ৰহ্মাদেৱৰ মহামোহ, মোহ, তামিস্য, অন্ধ তামিস্য ইত্যাদি পঞ্চপৰ্বা অবিদ্যাহে ব্ৰহ্মাদেৱে প্ৰথম ৰচনা কৰিলে। এই পঞ্চপৰ্বা অবিদ্যা ৰচনা কৰি জগতৰ শ্ৰীহৰিৰ বেদময় জ্ঞান তত্বক গুপ্ত কৰি অজ্ঞান আৰু অবিদ্যাৰ সৃষ্টিৰূপী জড় সজ্জাখনত জীৱৰূপ লৈ সৃষ্টিকৰ্তা ব্ৰহ্মাদেৱো যেন নিদ্ৰাগত হৈ আছে। জীৱস্বৰূপ তত্ত্ব যদি কেনেবাকে ভগৱন্তমুখী নহয়, ভগৱতমুখী নহয়, ৰামমুখী নহয়, ঈশ্বৰমুখী নহয়, মায়াৰ সজ্জাত অচেতন হৈ শয়ন কৰি থাকিব লাগিব ব্ৰহ্মাদেৱেও। মইনো ক'ৰ পৰা আহিলো বুলি চাৰিওফালে চাই দিলে চতুৰানন হৈ গ'ল। মোৰনো উৎস কি বুলি সন্ধান কৰাত লাগিলে নাভিৰ পদ্মৰ নলিকা দৰ্শন হৈ গ'ল। নাভি পদ্মৰ নলিকাৰে শতবছৰ কেৱল মোৰ উৎসনো কি বুলি যাত্ৰা কৰিবলৈ ধৰিলে। জীৱৰ যাত্ৰা যদি কেনেবাকে বাহ্যিকমুখী হয়, অন্তৰ্মুখী নহৈ, ঈশ্বৰমুখী নহৈ, মই ক'ৰ পৰা আহিলো বুলি যদি মোহময় মায়াময় এই প্ৰকৃতিৰ ভৱৰূপী জলৰ সমুদ্ৰৰ নলিকাৰূপী ঈশ্বৰ তত্বক যদি বিচাৰি ফুৰিবলৈ হয়, ব্ৰহ্মাদেৱে নষ্ট কৰিলে শতবছৰ, কোনো সন্ধান নাপালে। জীৱ ক'ৰ পৰা আহিছে, জীৱৰ উৎস কি, জীৱৰ তত্ত্ব কি, জীৱৰ স্বৰূপ কি, জীৱৰ লক্ষ্য কি? মাধৱ মহাপুৰুষে ঘোষা জোকাত ব্ৰহ্মা আদি কৰি জীৱ যত পাঁচটা শব্দ। ব্ৰহ্মা জগতৰ শ্ৰীহৰিৰ ব্ৰহ্মতত্বৰ লগত যেতিয়া মায়া সংযোগ হয়, ইয়াই হল ব্ৰহ্মা। সৃষ্টিৰ ব্ৰহ্মময় তত্ত্বত মায়া সংযোগ হলেহে সৃষ্টি হব। এই ব্ৰহ্মা কি? ব্ৰহ্মা আদিলে আহিছে ব্ৰহ্মতত্বৰ পৰা। কি আদিলে আহিছে? জীৱৰ হল আদি জন্মৰে। ব্ৰহ্মাও জগতৰ শ্ৰীহৰিৰ নাভি পদ্মৰ পৰা জন্ম হল। ব্ৰহ্মা আদি অৰ্থাৎ ব্ৰহ্মা অনন্তৰূপী ঈশ্বৰ তত্বৰ পৰা আদিৰূপী জীৱ তত্বলৈ আহি গল। এই আদিৰূপী জীৱ কৰি অৰ্থাৎ জগতৰ শ্ৰীহৰিৰ মায়াৰ তত্বক গ্ৰহণ কৰি ব্ৰহ্মা আদি কৰি কিহলে আহিলে? জীৱলৈ আহিলে।
যত অর্থাৎ যিটো আছে অথচ নাই, যিটো নাই অথচ আছে, ব্ৰহ্মা আদি কৰি জীৱ যত পাঁচটা তত্ত্ব, মাধৱ মহাপুৰুষৰ পাণ্ডিত্য আৰু সাধনা, ঈশ্বৰ তত্ত্বৰ প্ৰাৰ্থনাৰ কৃতে গভীৰ সন্ধান, আমি আদিৰূপী জন্মৰে জীৱন পালো, মৃত্যুৰূপী তত্ত্বৰে আমি কলিময় তত্ত্বত কল্কিৰূপী তত্ত্বত প্ৰৱেশ হৈ সমাপ্তিৰ ফালে গতি কৰিলো, জাতৈশ্ৰহি ধ্ৰুৱ মৃত্যু ধ্ৰুৱং জন্ম মিতঃ, জীৱ জন্ম হলে তাৰ এদিন মৃত্যু হয়। ব্ৰহ্মাদেৱ যদিও সৃষ্টিকৰ্তা হৈছে, অল্পৰ অন্তত দ্বিপাৰব্ধৰ সময় সমাপ্ত হলে চৈধ্যজন মনুৰ দিনৰ সমাপ্তিত এজন এজন সৃষ্টিকৰ্তা ব্ৰহ্মাদেৱৰো বিনাশ হৈ যায়। মাধৱ মহাপুৰুষৰ ঈশ্বৰ তত্ত্বৰ গভীৰ সন্ধান, যিজনে আমাক সৃষ্টিকৰ্তা ৰূপেৰে জীৱন দিছে সেইজনকো জগতৰ শ্ৰীহৰি ৰামস্বৰূপ পৰমাত্মাই পঞ্চপৰ্বা অবিদ্যাৰে সৈতে দেহৰ তত্ত্বত অচেতন কৰি শুৱাই বাহ্যিকমুখী গতিৰ ফালে ধাৱমান কৰাই ঈশ্বৰ তত্ত্বৰ সন্ধান নহলে মই ক'ৰ পৰা আহিলো বুলি বাহ্যিকভাৱে জগতত বিচাৰিলে ঈশ্বৰৰ তত্ত্বৰ সন্ধান কোনেও কোনোদিন নাপাব। অচেতন জড় জীৱবিলাকক চৈতন্য কৰিব। পাঁচটা কৰ্ম ইন্দ্ৰিয়ক জগতৰ শ্ৰীহৰিয়ে ধাৰণ কৰিব। পাঁচটা জ্ঞান ইন্দ্ৰিয়ৰ যোগেদি জগতৰ শ্ৰীহৰিয়ে সমস্তকে পালন কৰিব। জ্ঞান ইন্দ্ৰিয় আৰু কৰ্ম ইন্দ্ৰিয় এই দহটা তত্ত্ব, পঞ্চভূত আৰু জগতৰ শ্ৰীহৰিৰ পঞ্চপৰ্বা অবিদ্যা, এই সমস্তবিলাক তত্ত্ব কেৱল নামময়, কেৱল নামময়, কেৱল নামময়, ব্ৰহ্মা আদি কৰি জীৱ যত ৰাম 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 ৰাম, জগতৰ ঈশ্বৰৰ ৰামৰূপী পৰম তত্ত্ব, জগতৰ ঈশ্বৰৰ ৰামৰূপী সত্য তত্ত্ব, জগতৰ ঈশ্বৰৰ ৰামৰূপী আত্মতত্ত্ব, জগতৰ ঈশ্বৰৰ ৰামৰূপী ৰমন হৈ বৈষ্ণৱ স্বৰূপ সমস্ততে বাস কৰা বিষ্ণুময় ব্যাপ্ত তত্ত্ব, জগতৰ শ্ৰীহৰিয়ে কেৱল সত্য ই তত্ত্ব, ৰাম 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 ৰাম, দহবাৰ ৰাম ঘোষিছে ঘোষাযোগা মাধৱ মহাপুৰুষে। ব্ৰহ্মাদেৱে ৰচনা কৰা পঞ্চপৰ্বা অবিদ্যাৰ তত্ত্বৰ পৰা, মায়া আৰু মোহৰ অচেতন সজ্জাৰ পৰা তুমি তোমাক নিজে জাগ্ৰত কৰা। কেনেকে কৰিব লাগিব? বাহিৰত ৰাম বিচাৰিলে নহব, ৰাম কীৰ্তন কৰা, ৰাম শ্ৰৱণ কৰা, ৰাম ভজন কৰা, ৰাম উপাসনা কৰা, ৰামত ৰমন হৈ ৰাম মন ৰামময় হৈ যোৱা। ভগৱন্তৰ ঈশ্বৰ তত্ত্ব এজন হল নাম, মূল আধাৰ সহস্ৰ ঈশ্বৰৰ সহস্ৰজনা, এজন ঈশ্বৰৰ সহস্ৰ নামৰ সহস্ৰ তত্ত্বত ৰামৰূপী ঈশ্বৰ ৰমন, জানা শ্ৰীৰাম নামে নিজ সমস্ত শাস্ত্ৰৰ মূল বীজন, মহাযোগী শিৱৰ সাধনা ৰামতে ৰমুহু অবি নামৰ, ব্ৰহ্মাদেৱৰ তপস্যা ৰামৰূপী ঈশ্বৰৰ পৰম তত্ত্বৰ তপময় সাধনাৰে মই বাহ্যিক মূৰ ধাৱমান গতিক ৰুদ্ধ কৰি অন্তৰ আত্মাৰ ঈশ্বৰ তত্ত্বত মই প্ৰৱেশ হ'ব লাগিব। এয়াইতো ব্ৰহ্মাৰ সহস্ৰ বছৰৰ তপস্যা। জীৱনৰ জড়তা অজ্ঞান আৰু অবিদ্যা, মায়াৰ সজ্জাত দেহী হৈ আমি যদি শুই থাকো অজ্ঞান আৰু অবিদ্যাৰে, মোহময় মায়াময় পঞ্চপৰ্বা অবিদ্যাৰে আমি যদি অচেতন হৈ থাকো, মাধৱ মহাপুৰুষৰ আমাৰ প্ৰতি কৃপা দৃষ্টি, তোমাৰ অচেতন অজ্ঞান এই দেহ তত্ত্বক চৈতন্য স্বৰূপ ঈশ্বৰ তত্ত্বৰ লগত সংযোগ কৰা, ব্ৰহ্মা আদি কৰি জীৱ যত ৰাম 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 ৰাম, ভগৱন্তৰ ৰামৰূপী ঈশ্বৰ তত্ত্ব এজন হল ৰাম, এজন হল শ্ৰীৰাম, এজন হল পৰশুৰাম, এজন হল হলিৰাম, ৰামৰ তত্ত্ব এক ঈশ্বৰৰ, ৰাম অগ্নিমন্ত ঈশ্বৰৰ অগ্নিমন্ত সত্তা,
এই রামরূপী সত্তাইহে আত্মজ্ঞানৰ যোগেদি আমাৰ মনৰ মায়াময় সমস্ত সংশয় ছেদন কৰি সংযমৰূপী আত্মদণ্ডত ভক্তিৰ দণ্ডৰ প্ৰতিষ্ঠা হয়। সেই ব্যৱস্থাটোৰ নামেই হ'ল পৰশুৰাম। পৰশুৰাম স্বৰূপ ঈশ্বৰ তত্ত্বই মায়াময় ৰেণুকাৰ নশ্বৰ দেহৰ নশ্বৰতাক স্বীকাৰ কৰি শিৰচ্ছেদ কৰি দেখুৱাই দিলে চোৱা মা মানে মায়া, মায়াটো ৰেণুময় হৈ তত্ত্বময় হৈ জগতত ৰমন হৈ আছে। সত্য শুদ্ধ ঈশ্বৰ তত্ত্ব সংশয় ছেদন কৰি মোৰ সংযমৰূপী পিতৃৰ সমদগ্নিস্বৰূপ আত্মনন্দৰ সাধনাৰে মই তোমালোকক দেখুৱাই দিলো মিছা মায়া ই দেহ। মোৰ ৰেণুকাৰূপী মাতৃ যদিও প্ৰকৃতি, পিতৃৰ বাক্যত মই শিৰচ্ছেদ কৰি দিয়া স্বত্তেও সংযমৰূপী আত্মদণ্ড ঈশ্বৰ সাধনাৰ পৰম তত্ত্ব মোৰ পিতৃৰ ব্ৰহ্মময় সাধনাৰে মোৰ মাতৃ আৰু চাৰিজন ভাতৃক আকৌ চৈতন্য কৰি দিলে। আমি প্ৰত্যেকেই জীৱনধাৰী হলেও মৃত্যুমুখী, আমি প্ৰত্যেকেই জীৱনধাৰী হলেও আমি জড়, আমি ৰেণুকাৰূপী এই দেহৰ ধাৰণাক আমি বুজিব লাগিব। ৰেণুকাময় ৰেণুময় ঈশ্বৰ তত্ত্বক আমি দৰ্শন নাপাওঁ, আমি দেখা পাওঁ আমাৰ দেহটো। এই দেহৰ মায়াৰূপী ভ্ৰমৰ পৰা আমাক মুক্ত কৰি পৰশুৰাম স্বৰূপ ঈশ্বৰৰ ৰূপ লৈ ৰেণুকাৰূপী মায়াময় এই মিছা তত্ত্বটোকেই শিৰচ্ছেদ কৰি আমাক দেখুৱাই দিলে কেৱল সত্যৰাম। পৰশুৰূপী তোমাৰ জীৱনৰ এই পিতৃবিলাকক, তোমাৰ জীৱনৰ সংশয়ময় ঈশ্বৰ তত্ত্বক মই সন্মুখ কৰি দেখুৱালো চোৱা মোৰ চাৰিজন ভাতৃ লোভ মোহ কাম আৰু ক্ৰোধ, মোৰ মাতৃ ৰেণুকা মায়াৰ প্ৰকৃতিময় তত্ত্ব, মোৰ পিতৃৰূপী যমতগ্নিৰ সংযমময় সাধনাৰ পৰম পুৰুষৰ বাক্যক মই পালন কৰি যিজনৰ বাক্যত বেদ ৰচনা হয়, যিজনৰ বাক্যত গীতা নিৰ্মাণ হয়, যিজনৰ বাংময় মূৰ্তিয়ে ভাগৱত ৰূপী নিগুণ ভগৱন্তৰ ৰূপ লয়, সেইজন ঈশ্বৰৰ তত্ত্ব। ৰাম ৰূপেৰে পৰম পবিত্ৰ ঈশ্বৰৰ তত্ত্বৰ আমাৰ সন্ধান হওক। পৰশুৰাম ৰূপেৰে আত্মাই সত্য জগত মিছা, আমাৰ এই সংশয় দূৰ কৰক ঈশ্বৰৰ ৰামৰূপী তত্ত্বই। কেৱল শক্তি আত্মাৰ, তাৰ বাহিৰে এই জগতৰ প্ৰকৃতিৰ কোনো শক্তি নাই। ৰামৰূপী আত্মাৰ শক্তিৰে সমস্ত জগতক ধাৰণ কৰি আছে। ৰামৰূপী আত্মাৰ শক্তিৰ নামেই চাগে হলিৰাম। ভগৱান কৃষ্ণৰ জ্যেষ্ঠ ভাতৃৰ ৰূপ লৈ অনন্ত স্বৰূপ ঈশ্বৰৰ সত্তা হৈ এই জগতক তেখেতেই হলিৰাম ৰূপেৰে অনন্ত ৰূপেৰে ধাৰণ কৰি আছে। জগতৰ শ্ৰীহৰিৰ সত্য সনাতন ৰূপ প্ৰকৃতিটো জগতৰ ঈশ্বৰ, পুৰুষ ৰূপেৰে আত্মতত্বটো শ্ৰীহৰি, সেইবাবে সেইজন শ্ৰীহৰি হল শ্ৰীৰাম ৰূপী ঈশ্বৰ তত্ত্ব। প্ৰকৃতিময় তত্ত্বত ঈশ্বৰৰ সন্ধান পুৰুষ ৰূপেৰে জগতৰ শ্ৰীহৰি প্ৰতিষ্ঠিত। শ্ৰীৰাম ৰূপী ঈশ্বৰৰ পবিত্ৰ তত্ত্বক আমি সন্মুখ হৈ জগতৰ শ্ৰীহৰি কৃষ্ণৰ প্ৰেমময় আনন্দময় ঈশ্বৰ তত্ত্বক ৰামৰূপী ঈশ্বৰৰ চৈতন্য শক্তি বুলি আমি অনুভৱ কৰি আমাৰ জীৱনৰ উপাসনা ৰামময় হওক, আমাৰ জীৱনৰ তত্ত্ব ভগৱন্ত কৃষ্ণময় হওক, দহটা ইন্দ্ৰিয়ৰ বিকাৰৰ পৰা আমি মুক্ত হৈ জড় অচেতন এই দেহৰূপী শয্যাখনতেই আত্মাৰূপী ঈশ্বৰ ৰামৰূপেৰে লুকাই আছে বুলি আমাৰ সন্ধান হৈ জগতৰ শ্ৰীহৰিৰ কৃপাৰ দৃষ্টিত ৰামৰূপী ঈশ্বৰৰ পৰম সত্যৰূপী অনুভৱত আমাক যেন জাগ্ৰত কৰি দিব বিচাৰিছে তুমি ঘোষণা কৰা ৰাম ৰাম ৰাম। অচেতন অজ্ঞান জড়ৰ বন্ধনৰ দেহৰূপী শয্যাৰ পৰা তোমাক জাগ্ৰত কৰি দিব বিচাৰিছে জগতৰ শ্ৰীহৰিৰ ৰামৰূপী ঈশ্বৰ তত্ত্বই। ভগৱন্তৰ পবিত্ৰ ভকুতিৰ তত্ত্বক মাধৱ মহাপুৰুষে ঘোষাশাস্ত্ৰৰ প্ৰাৰ্থনা শীৰ্ষৰ 659 নম্বৰ জোকা ঘোষাৰ যোগেদি আমাক বুজালে সৃষ্টিকৰ্তাকো জড় অচেতন শয্যাত শয়ন কৰাই ধৰিছে যিজন অনন্তৰূপী ঈশ্বৰ, যিজন পৰমাত্মা পৰম প্ৰভু, যিজন ৰাম, যিজন সমস্ত জগতৰ নিয়ন্তা, সেইজন ৰামস্বৰূপ ঈশ্বৰক তুমি স্মৰণ কৰা, সেইজন ৰামস্বৰূপ ঈশ্বৰক তুমি উপাসনা কৰা, সেইজন ৰামস্বৰূপ ঈশ্বৰক
তুমি কাতরভাবে প্রার্থনা করা হি শকটর শ্রীহরি কেবল চৈতন্য তুমি আমি প্রত্যেকেই জড় আমি চৈতন্য নহয় আমি তোমার যদিও জীবরূপী অংশ এই দেহধারী আমি জীববিলাক দেহর মায়ার সজ্জাত অজ্ঞান অবিদ্যার অচেতন তত্ত্ব হয়ে আমি দুঃখ কষ্ট ভুগি থাকিব লাগিব আমি মায়ার সজ্জাত ঘুমতি মারি অচেতন হয়ে যদিও শুই আছো হে জগতৰ ঈশ্বৰ তুমি আমাক ধারণ কৰিছা তুমি চৈতন্য কেবল তুমিহে চেতনাযুক্ত বাকী জগতত সমস্তখিনি মিছা তোমার সত্য হল রাম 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 তুমি অনন্তমুখী ঈশ্বৰ তত্ত্ব তুমি আমাক অচেতন অজ্ঞান অবিদ্যার এই দেহর বন্ধনরূপী জড় সজ্জাখনের পড়া আমাক জাগ্রত করে তুমি আত্মারূপী রামর ফালে আমাক ধাবিত করে দিয়া মাধব মহাপুরুষর কি যে রহময় প্রার্থনা ঘোষার যোগেদি ক্ষুদ্র সুখে বহু আশা করি ভব কূপে জীব আছে পড়ি কাল সর্পে টঙ্কি হরাইল চেতনতা হে শ্রীহরি তুমিয়েই কেবল চৈতন্য তুমি রচনা করা এই জীববিলাক জড় বস্তু এই জীববিলাক দেহধারী হওয়ার কারণেই দেহর জড় বন্ধনত জীববিলাকে তোমার রামরূপী পরম সুখর আনন্দর পৰা বঞ্চিত হয়ে কেবল অন্ধকার গাতত যদরে পোহর বিচারি পা না যায় তুমি রচনা করা এই ভব কূপরূপী মায়ার গত্তত সমস্ত জীববিলাকে ক্ষুদ্র ক্ষুদ্র লোভ মোহ কাম কুধ আদির যোগেদি ক্ষুদ্র ক্ষুদ্র বিষয় বন্ধনের সুখবিলাককে আশা করি সংসার রূপী অন্ধকার গর্তত বাস করি আছে আর এই অন্ধকার গর্তত ক্ষুদ্র সুখবিলাকক আশা করি জীববিলাক আশা পালি বহি থাকার কারণে তুমি আশা আশা হারিজনক বা আশাক প্রতিপালন করাজনক তুমি কাল সর্পর রূপ লই দুঃখ কষ্ট যান্তনার দংশন দি থাকা সেইবাবে হি শ্রীহরি কাল সর্প রূপে মৃত্যুরূপী দর্শন জীবত্ব হবই অন্তিম সময় ক্ষুদ্র সুখবিলাকক তোমার পরম সুখর ফালে তুমি ধাবিত করে দিয়া ভবস্বরূপ মায়ার জলর গর্তর পৰা তুমি এই জীববিলাকক মুক্ত করে দিয়া কাল সর্পরূপী অজ্ঞান অবিদ্যার জড় অচেতন মায়ার বাসনাবিলাকে আমাক যাতে দংশন করি আমাক যাতে কষ্ট দিব নোৱাৰে মুখ্য রূপ দুজু পাক্রামিত হি জগতর হরি তোমার পবিত্র নাম তোমার পবিত্র গুণ তোমার পবিত্র তত্ত্ব বাক্যর রূপত মুখ্য সাধনের অতি আনন্দময় পথ কৃপায় হিংসিয়া প্রতিনিত তুমি নিজেই বেদবক্তা হয়ে তুমি বেদবাণী প্রচার করিল তুমি নিজেই গীতার গায়ক হয়ে গোবিন্দর রূপ লই গীত রূপে গীতা প্রতিপাদন করিলা তুমি নিজেই বাংময় মূর্তির রূপ লই বৈকুণ্ঠর কল্পতরু ভাগবত শাস্ত্রর রূপ লীলা রূপ ললা হে নির্গুণ নিরাকার ঈশ্বর তোমার পবিত্র বাণীময় ঈশ্বরের রাম কৃষ্ণ হরি পবিত্র নামস্বরূপ তত্ত্ব তুমি অবতার ধারণ করে লীলা করা তোমার চৈতন্য গুণ যশ আর লীলার তত্ত্ব বাক্যর অমৃত রূপে তুমি এই জীববিলাকর ফালে তুমি সিঁচি দিয়া তুমি ছটিয়াই দিয়া হি জগতর শ্রীহরি মুখ্য রূপ তোমার বাক্যর অমৃত মুখ্য রূপ তোমার পবিত্র নাম মুখ্য রূপ তোমার যশ গুণ আর লীলা দয়াময় কৃষ্ণ করিও তাঙ্ক উদ্ধার ক্ষুদ্র সুখর আশাত জড় বন্ধনত অচেতন হয়ে ভবকূপরূপী সংসারের গর্তত বাস করে থাকা জীববিলাকক তুমি দয়া করি তুমি কৃপা করি হে কৃপাময় হরি তোমার বাক্যর অমৃতরূপী ঈশ্বর তত্ত্ব নিগুণ নিরাকার তোমার নাম গুণ যশ আর লীলা তুমি কৃপা করে সিঁচি দিব লাগিব তুমি কৃপা করে তেওঁলোকৰ ফালে অমৃত দৃষ্টিরে চাই তোমার অমৃতময় বাক্যরূপী বাণী তুমি দিব লাগিব সেয়েহে মাধব মহাপুরুষে এজোকা কথাত আমাক বুঝাইছে ভগবন্ত ভক্তিযুক্ত পুরুষর আত্মবোধ মাধবর প্রসাদে মিলয়
কৃষ্ণৰ কৃপাতদেৱে গুছয় সংসাৰ বন্ধ ইহি মানে গীতাৰ নিৰ্ণয়। ভগৱন্ত কৃষ্ণৰ কৃপাৰ দৃষ্টি নহলে, ভগৱান ৰামৰ আমাৰ প্ৰতি কৰুণাৰ দৃষ্টি নহলে, আমি জীৱবিলাক অজ্ঞান অবিদ্যাৰ মোহময় ভৱ কুপৰূপী দুখময় যান্তনাময় দেহৰ বন্ধনৰ মাজতেই, লোভমোহ কামকোধ দম্ভতি অহংকাৰৰ মাজতেই আমি আমাৰ জীৱনটো পাঠ কৰিব লাগিব। সেইবাবে মাধৱ মহাপুৰুষে নামঘোষাত প্ৰাৰ্থনা ৰূপেৰে ভগৱন্তৰ কুঞ্জ আৰু লীলা আমাৰ মুখপদ্মে কীৰ্তন কৰায়, কৰ্ণৰ ৰন্ধেৰে ভগৱন্তৰ গুণ যশবিলাকক শ্ৰৱণ কৰায়, আমাৰ বাহ্যিক মুখী মায়াময় ধাৱমান এই চঞ্চল মনটোক আত্মাৰূপী ঈশ্বৰ নামৰ ফালে ধাৱিত কৰাই দিব বিচাৰিছে। মাধৱ মহাপুৰুষে প্ৰাৰ্থনা শীৰ্ষ গোহাৰ যোগেদি আমাৰ জীৱনটোক ঈশ্বৰমুখী কৰি, ভকতিৰ তত্ত্বৰে ৰসময় ভকতিৰ গৰাকী কৰি, ভগৱন্ত কৃষ্ণৰ বাক্যৰ অমৃতৰূপী ঈশ্বৰ তত্ত্ব আমাৰ কৰ্ণৰ ৰন্ধেৰে হৃদয়ত প্ৰৱেশ হৈ ৰামৰূপী সত্য শুদ্ধ নিৰাকাৰ ঈশ্বৰজনৰ লগত আমাৰ ভকতিৰ সমন্বয় হৈ যাওঁ। ভগৱন্তৰ ওচৰত মাধৱৰ কি যে গভীৰ প্ৰাৰ্থনা, হি দয়াময় কৃষ্ণ কৰিও তাক উদ্ধাৰ। সংসাৰ গৰ্তত দুখ কষ্ট যান্তনা ভোগ কৰি থকা জীৱবিলাক, এই মায়াময় তত্ত্ববিলাক, হি জগতৰ শ্ৰীহৰি তুমিয়েই উদ্ধাৰ কৰোতা। তুমি বৰাহ ৰূপেৰে যিদৰে পৃথিৱী উদ্ধাৰ কৰিছা, তুমি বামন ৰূপেৰে তুমি যিদৰে বলিক চলনা কৰি ইন্দ্ৰৰ ইন্দ্ৰত্ব দান কৰিছা, হি জগতৰ শ্ৰীহৰি তোমাৰ বাক্যৰ অমৃতৰূপী ঈশ্বৰ তত্ত্ব দয়াময় দয়াশীল তুমি ঈশ্বৰ হৈ আমাৰ ফালে দান কৰি, আমাকো তুমি সমস্ত জীৱক তুমি ভৱ কুপৰূপী মায়াৰ গৰ্তৰ বোকাময় পানীময় বন্ধনৰ পৰা তোমাৰ ভকতিৰ পৰম পদ্মময় সুগন্ধিৰ তত্ত্বৰে আমাক উদ্ধাৰ কৰি দিয়া। সৰু বৰে গ্ৰাহে ধৰি আছে গজেন্দ্ৰে প্ৰিয়াক পায়া পাছে, ভগৱন্তৰ মায়াৰ সাগৰ যেন আমি বসবাস কৰি থকা এই দেহ হল এক মায়াৰ সৰোৱৰ, যদিহে আমি ঈশ্বৰৰ সন্ধান নাপাওঁ। ঈশ্বৰৰ সন্ধান নাপালে আমি পাপৰূপী গাহতে নিমজ গাহৰ তললে টানি নিয়া বৃত্তিবিলাকৰ ফালে ধাৱিত হৈ সংসাৰ স্বৰূপ সৰোবৰত গজেন্দ্ৰ স্বৰূপ ৰাজসিক কামসিক বৃত্তিধাৰী হৈ দুখ কষ্ট মায়াৰ যান্তনা ভোগ কৰি আমি গাহৰূপী পাপে আমাক তললৈ টানি থাকিব, আমি গজেন্দ্ৰৰূপী হস্তিময় পাপৰ কবলত পৰি আমি দুখ যান্তনা ভোগ কৰি থাকিব লাগিব। গজেন্দ্ৰ স্বৰূপ আমাৰ ৰাজসিক তামসিক বৃত্তিবিলাকক, হি জগতৰ শ্ৰীহৰি পাপৰ পথলৈ নিয়া এই কাহৰ মুখলৈ নিয়া আমাৰ ভকতিহীন আমাৰ চঞ্চল মনৰ বাসনাবিলাকক তুমি তোমাৰ চৰণমুখী কৰা, তুমি তোমাৰ অৰুণ চৰণৰ ভক্তিমুখী কৰা, যিহেতু উদাত্ত আকাশৰ তুমিয়েই হলা পুমৰূপী বিৰাট তত্ত্ব, তুমি আত্মাৰূপী গৰুড়ৰ স্কন্ধত হিহিকে স্বৰূপ বিষ্ণুময় সত্তা হৈ তুমি বাস কৰি তোমাৰ সংসাৰ চক্ৰৰ বন্ধনৰ পৰা জীৱক ভকতিৰ পৰম তত্ত্বৰূপী তোমাৰ সুদৰ্শন চক্ৰৰে গাহৰূপী পাপৰ মুখ ছেদন কৰি গজেন্দ্ৰৰূপী আমাৰ ৰাজসিক তামসিক অহংকাৰবিলাক বিনাশ কৰি হি জগতৰ শ্ৰীহৰি তুমি হৰিৰূপেৰে নিগুণ নিৰাকাৰ, তুমি সৰ্বত সকলোতে বিৰাজমান, গৰুৰ ৰূপী আত্মতত্ত্ব তোমাৰ অংশ, আত্মতত্ত্বতেই তুমি হৰি নিগুণ ৰূপেৰে পৰম তত্ত্ব হৈ প্ৰতিষ্ঠিত, তোমাৰ অনন্ত শুকতি তোমাৰ অনন্ত মহিমা। আমি তোমাৰ এই সংসাৰৰূপী ভৱকূপত সংসাৰৰূপী সৰোবৰত ৰাজসিক তামসিক অহংকাৰবিলাকৰ বৰণেৰে আমি যেন গজেন্দ্ৰস্বৰূপ পাপময় হস্তিৰ জীৱন কটাব লগা হৈছে, আমি যিমানেই অহংকাৰক বঢ়াইছো লোভ আৰু মোহক বঢ়াই গৈছো আমাৰ ৰাজসিক আৰু তামসিক বৃত্তিবিলাকে গাহৰূপী পাপৰ গৰ্তলৈকে আমাক যেন টানি টানি নিব খুজি দুখ যান্তনা আৰু কষ্ট দিব বিচাৰিছে,
হি জগতৰ হৰি, তোমাৰ সত্যৰূপী দৈৱিক সত্তাৰ সনাতন শক্তিৰে গাহৰূপী পাপৰ তুমি মুখখন ছেদন কৰি ৰাজসিক তামসিক তুমি ৰচনা কৰা, এই অহংকাৰৰ দুৰ্বৃত্তিবিলাকৰ পৰা তুমি তোমাৰ জীৱবিলাকক মুক্ত কৰি এহি গৰুৰ কেতু তুমিয়েই আত্মা, তুমিয়েই পৰমাত্মা, এই জীৱবিলাক তোমাৰ আত্মৰূপ, তুমি পৰমাত্মাৰূপেৰে সমস্ত জীৱক ধাৰণ কৰি আছা, গৰুৰ পক্ষী ৰূপেৰে তুমি আত্মতত্বৰ ৰূপ লৈ পৰমাত্মা তুমি হিহিকে গৰুৰ কেতু হৈ তুমি তাতি অৱস্থান কৰি আছা, সমস্ত জীৱক চলাই থকা বিষ্ণুৰূপী শক্তি তুমি পৰমাত্মা, এই জীৱবিলাকো চৈতন্য হৈ আছে তোমাৰ গৰুৰ ৰূপী আত্মতত্বৰ দ্বাৰা। আমি নেদেখো, আমি নাজানো, আমি নুবুজো, হে জগতৰ শ্ৰীহৰি, বোমৰূপী আকাশৰ উদাত্ত বিশাল তত্ত্ব কেৱল তুমি আৰু তুমি, তুমি গৰুৰ ৰূপী আত্মতত্ত্বত তুমি প্ৰতিষ্ঠিত হৈ পৰম তত্ত্ব পৰম পুৰুষ তোমাৰ দৈৱিক সত্তাৰ চক্ৰে আমাৰ মায়াময় মোহময় ৰাজসিক তামসিক অহংকাৰযুক্ত বৃত্তিবিলাকক তুমি ছেদন কৰি আমাৰ দেহৰূপী এই মায়াৰ সৰোবৰটোক তোমাৰ ভকুতিৰ সৰোবৰ ৰূপেৰে তুমি নিৰ্মাণ কৰি দিয়া। হৰি ভক্তি সৰোবৰে সন্তোষয় অমৃত জলে কৃষ্ণ পাদ পদ্ম প্রকাশ রাম নাম রাজহংস সানি আওয়া রাব করে এ শুনিয়াতি কতু কমি ল এই দেহরূপী পাপৰ সৰোবৰটোৰ পৰা তোমাৰ ভকতিৰ পুণ্যময় সৰোবৰ পবিত্ৰ তীৰ্থ গৰুৰ ৰূপী আত্মতত্বৰ ৰামৰূপী ঈশ্বৰ তত্ত্বৰ হি জগতৰ শ্ৰীহৰি তুমি আমাক সন্মান দিয়া। তোমাৰ সুবৰ্ণময় সাত্বিক তত্ত্ববিলাকক আমি ধাৰণ কৰি পদ্মময় পবিত্ৰ ভকতৰ ৰূপ লৈ হি জগতৰ শ্ৰীহৰি যোগে যোগে যাতে তোমাৰ অৰুণ চৰণ আমি উপাসনা কৰি থাকিব পাৰোঁ। আমি আত্ম, আমি সংসাৰ গৰ্তত বাস কৰি আমি ভ্ৰমিত হৈ দুখ যান্তনা ভোগ কৰি অন্তিম সময়ত এই দেহৰ সৰসত্যাত আমি যান্তনাত ছটফটাব লাগে। হি জগতৰ হৰি, তুমি ভগৱন্ত গুৰুৰূপী আত্মা ঈশ্বৰ, তুমি আমাক তোমাৰ চৰণৰ দাস কৰি লোৱা। তোমাৰ অৰুণ চৰণৰ ছত্ৰ ছায়াত তুমি যদি তোমাৰ এই জীৱবিলাকক ঠাই দিয়া, তোমাৰ সুবৰ্ণময় সাত্বিক গুণেৰে আমাক যদি তুমি সজাই তোলা তোমাৰ ভকতৰ ৰূপ লৈ, তোমাৰ পদ্মময় নিস্পৃহ ঈশ্বৰ তত্ত্বৰ আমি সন্ধান কৰি দুখময় যান্তনাময় আৰ্তনাদৰ পৰা আমাক তুমি মুক্ত কৰি এহি জগতৰ শ্ৰীহৰি, সুবৰ্ণ সাত্বিক ঈশ্বৰ তত্ত্বৰ তোমাৰ পবিত্ৰ ভকুতিৰ তত্ত্ব আমাক দান কৰি গজেন্দ্ৰৰূপী ৰাজসিক তামসিক বৃত্তিবিলাকৰ পৰা তুমি আমাক মুক্ত কৰি তোমাৰ সত্য শুদ্ধ সনাতন ঈশ্বৰ তত্ত্বৰ আমাক সন্মান দি দিয়া। মাধৱৰ ঘোষাৰ কি যে গভীৰ ৰহস্য, হে কৃপালু বাপ পাণ্ডৱ আই সমস্ত ব্ৰহ্মা আদি কৰি জীৱজত ৰাম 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 তিনি জোকা ঘোষা তিনিটা তত্ত্ব। প্ৰথম জোকা ঘোষাত জীৱতত্ত্ব, দ্বিতীয় জোকা ঘোষাত জীৱই যি দুখ কষ্ট পায় তাৰ তত্ত্ব, আৰু তৃতীয় জোকা ঘোষাত দুখ কষ্ট যান্তনাৰ পৰা মুক্তি পোৱাৰ উপায় মাধৱ মহাপুৰুষে প্ৰাৰ্থনা কৰিছে। তাপিত জীৱবিলাকক, জড় জীৱবিলাকক জগতৰ শ্ৰীহৰিৰ ভকতিৰ চৈতন্য তত্ত্বৰ পৰিচয় হৈ যাওক। দ্বিতীয় জোকা ঘোষাৰ যোগেদি ক্ষুদ্ৰ সুখবিলাকৰ পৰা মুক্ত হৈ জীৱবিলাক যাতে আত্মাৰাম ৰূপী অনন্তমুখী সুখৰ গৰাকী হৈ যায়, আৰু তৃতীয় জোকা ঘোষাত আমাৰ বন্ধনৰূপী এই ভৱকূপৰূপী দেহ তত্ত্বৰ পৰা আমি মুক্ত হৈ ভক্তিৰ সৰোবৰ ৰূপী গৰুৰৰ স্কন্ধৰূপী ঈশ্বৰ তত্ত্বত যাতে আমাৰ আশ্ৰয় হৈ আমি যাতে জড় বন্ধনৰ পৰা মুক্ত হৈ যাব পাৰোঁ, মাধৱ মহাপুৰুষে ঘোষাৰ যোগেদি
ভগবন্তৰ ভকতিৰ ৰহময় তত্ত্বত আমাক পীড়িত কৰাইছে। মহাপুৰুষ মাধৱদেৱৰ চৰণত আমাৰ শতকোটি প্ৰণাম। ঘোষা শাস্ত্ৰক আমি সহস্ৰ সহস্ৰ প্ৰণাম জনাইছো। হে কৃপালু পাপ বান্ধৱ ভাই সমস্ত, আপোনাসবৰ আগত আমি মাধৱ মহাপুৰুষৰ ঘোষা শাস্ত্ৰ পৰ্যালোচনা কৰি আমি আপোনাসবৰ চৰণত সেৱা ধৰিবৰ নিমিত্তে ই প্ৰচেষ্টা আগবঢ়াই গৈছো। আমাৰ কোনোবাখিনিত ভুল ভ্ৰান্তি হৈছে যদিও আপোনাসবে ক্ষমাৰ দৃষ্টিৰে চাব বুলি আমি আশা ৰাখিছো। জগতগুৰু শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ চৰণত আমি সেৱা জনাই আজিৰ আমাৰ পাঠ আৰু পৰ্যালোচনাৰ ইমানতেই সামৰণি সেৱা ধৰিছো। হৰি অ ৰাম, জয় গুৰু শংকৰ মা।